নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ নৱম পাঠ মেডাম ৰাইটছ দ্য বাছৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ আলোচনা কৰিম। 1 নম্বৰ প্ৰশ্নটো আছে অৰেল কম্প্ৰিহেনচেকৰ 1 নম্বৰ প্ৰশ্নটো হৈছে হোৱাট ৱাজ বালিজ ফেভাৰেট পাছ টাইম। বালিৰ প্ৰিয় সময় পাৰ কৰা কাৰ্যটো কি? ইয়াৰ উত্তৰটো হৈছে বালিজ ফেভাৰেট পাছ টাইম ৱাজ ষ্টেণ্ডিং ইন দ্য ফ্ৰণ্ট ডোৰৱে অফ হাৰ হাউচ এণ্ড হোৱাট ৱাজ হেপেনিং ইন দ্য ষ্ট্ৰীট আউটছাইড। বালিৰ প্ৰিয় সময় পাৰ কৰোৱা বা সময় কটোৱা কাৰ্যটো হৈছে ঘৰৰ আগফালৰ দুৱাৰমুখত বা সন্মুখৰ দুৱাৰমুখত থিয় হৈ বাহিৰৰ ৰাস্তাত কি ঘটি আছে তাক চাই থকাটো। 2 নম্বৰ প্ৰশ্নটো আছে হোৱাট ৱাজ এ চ'ৰ্চ অফ আনএণ্ডিং জয় ফৰ বালি, হোৱাট ৱাজ হাৰ ষ্ট্ৰংগেষ্ট ডিজায়াৰ। বালিৰ কাৰণে এক অন্তহীন আনন্দৰ উৎস কি আছিল আৰু তাইৰ আটাইতকৈ শক্তিশালী ইচ্ছাটো কি? তো ইয়াৰ উত্তৰটো হৈছে এ চ'ৰ্চ অফ আনএণ্ডিং জয় ফৰ বালি ৱাজ দ্য চাইট অফ দ্য বাছ that traveled between her village and the town, filled with a new set of passengers each time it passed through her street. বালিৰ কাৰণে অন্তহীন আনন্দৰ উৎস হৈছে সেই দৃশ্যটো, বাছখনৰ দৃশ্যটো, যিখন বাছ তাই গাঁও আৰু চহৰৰ মাজত চলাচল কৰিছিল। প্ৰত্যেকবাৰতে নতুন নতুন যাত্ৰী লৈ তাই গাঁৱৰ মাজেদি ঘৰৰ আগৰ ৰাস্তাইদি গৈছিল। সেই বাছখন আছিল বালিৰ কাৰণে অন্তহীন আনন্দৰ এক উৎস। হাৰ ষ্ট্ৰংগেষ্ট ডিজায়াৰ ৱাজ টু ৰাইড অন ডেট বাছ, আৰু তাইৰ সেই শক্তিশালী ইচ্ছাটো আছিল বা তাই সেই বাছখনত ভ্ৰমণ কৰাটো, বাছখনত যাত্ৰা কৰাটো তাই আটাইতকৈ মনৰ এটা জুৰিবান আৱেগ আছিল বা ইচ্ছা আছিল। 3 নম্বৰ প্ৰশ্নটো আছে হোৱাট ডিড বালি ফাইণ্ড আউট এবাউট দ্য বাছ জাৰ্ণি, হাউ ডিড শ্বি ফাইণ্ড আউট দিজ ডিটেইলছ। বালিয়ে সেই বাছ যাত্ৰাৰ বিষয়ে কেনেকৈ জানিছিল বা বিচাৰি উলিয়াইছিল আৰু এই তথ্যসমূহ কেনেকৈ তাই সংগ্ৰহ কৰিছিল বা বিচাৰি উলিয়াইছিল। তো ইয়াৰ উত্তৰটো হৈছে বালি ফাউণ্ড আউট দেট দ্য ডিষ্টেঞ্চ অফ দ্য টাউন from her village was 6 miles. The one-way fare of the bus was 30 paise. A trip to the town took 45 minutes. On reaching the town, if she stayed in her seat and paid another 30 paise, she could return home on the same bus. She found out these details by listening carefully to the conversations between her neighbors and the people who frequently used the bus. She also gained information by asking them a few discreet questions. বালিয়ে বিচাৰি উলিয়াইছিল বা বালিয়ে এইটো গম পাবলৈ সক্ষম হৈছিল যে গাঁৱৰ পৰা চহৰৰ দূৰত্ব 6 মাইল আৰু সেই বাছৰ এবাৰৰ ভাড়া অৰ্থাৎ গাঁৱৰ পৰা চহৰলৈ যোৱাৰ বাছৰ ভাড়া আছিল 30 পইচা আৰু এটা যাত্ৰাত প্ৰায় 45 মিনিট সময় লাগিছিল। আৰু যদি তাই চহৰলৈ গৈ নিজৰ আসনতে বহি অন্য 30 পইচা দিয়ে তেনেহ'লে একেখন বাছেৰে পুনৰ ঘৰলৈ ঘূৰি আহিব পাৰিব। লগতে এইটো তাই তথ্য ওলাইছিল যে সেই বাছখন ব্যৱহাৰ কৰা যিবিলাক সঘনাই ব্যৱহাৰ কৰা যিবিলাক মানুহ বা সেইখন বাছত যিবিলাক মানুহে ৰেগুলাৰলি অহা যোৱা কৰে বা তেওঁৰ যিবিলাক চুবুৰীয়া আছিল তেওঁলোকৰ কথোপকথনবিলাক শুনি এই তথ্যবিলাক উদ্ধাৰ কৰিছিল। লগতে তাই দুই এটা তথ্য মানুহক বা সেই চুবুৰীয়া মানুহবোৰক অতি সাৱধানে প্ৰশ্ন কৰিও গম পাইছিল। নেক্সট কুৱেশ্যনটো আছে হোৱাট ডু ইউ থিংক বালি ৱাজ প্লেনিং টু ডু। তুমি কি বুলি ভাবা বালিয়ে কি কৰিবলৈ পৰিকল্পনা কৰিছে? বালিয়ে কি কৰিবলৈ পৰিকল্পনা কৰিছে বুলি তুমি ভাবা?
ইয়াৰ উত্তৰটো হৈছে Bali was planning to travel on that bus which traveled between her village and the nearest town. বালিয়ে তাই গাঁও আৰু ওচৰৰ চহৰখনৰ মাজত চলাচল কৰা সেই বাছখনত ভ্ৰমণ কৰিবলৈ পৰিকল্পনা কৰিছিল। নেক্সট কুৱেশ্যনটো আছে Why does the conductor call Bali madam? কণ্ডাক্টৰজনে বালিক কিয় ম্যাডাম অৰ্থাৎ বাইদেউ বুলি সম্বোধন কৰিছিল। ইয়াৰ উত্তৰটো হৈছে Bali was trying to behave more mature than her age. বালিয়ে তাই বয়সতকৈ বেছি প্ৰাপ্তবয়স্ক বা ডাঙৰ হোৱা যেন তাই আচৰণ কৰিব চেষ্টা কৰিছিল। She was trying to look overconfident and smart. The conductor was amused at her behavior and in an effort to tease her, called her madam. তাই জোখতকৈ বেছি কনফিডেন্ট, জোখতকৈ বেছি আত্মবিশ্বাসী আৰু বুদ্ধিয়ক দেখাব বিচাৰিছিল বা চেষ্টা কৰিছিল আৰু এই আচৰণ দেখি কণ্ডাক্টৰজনে বৰ আমোদ পাইছিল আৰু তাইক জোকাবৰ প্ৰচেষ্টাত বা জোকোৱাৰ চেষ্টা কৰিয়ে তাইক ম্যাডাম বুলি বা বাইদেউ বুলি কৈছিল। Next question to আছে Why does Bali stand up on the seat? What does she see now? বালিয়ে আসনৰ ওপৰত কিয় খাৰা হৈছিল আৰু এতিয়া তাই কি দেখা পাইছে? Bali stood up on her seat because her view was cut off by a canvas blind that covered the lower part of her window. বালিয়ে তাই আসনত বা সিটত খাৰা হৈছিল কাৰণ তাই দৃষ্টি সেই খিৰিকীখনৰ তলৰ অংশত থকা যি কেনভাছ কাপোৰ সেই কেনভাছ কাপোৰে বাধা দিছিল বা বন্ধ কৰিছিল। She stood up on the seat to look over the blind. আৰু তাই আসনৰ ওপৰত থিয় হৈছিল যাতে সেই কেনভাছ ব্লাইণ্ডখনৰ ওপৰেদি অৰ্থাৎ সেই পৰ্দাখনৰ ওপৰেদি তাই বাহিৰলৈ চাব পাৰে। She saw that the road was narrow. On one side of it was the canal and beyond it were palm trees, grasslands, distant mountains and the blue sky. On the other side there was a deep ditch and acres of green fields. আৰু তাই দেখা পাইছিল যে ৰাস্তাটো ঠেক, ৰাস্তাৰ এটা কাষত আছিল এটা খাল আৰু সেই খালটোৰ সিপাৰে আছিল বগৰী গছ, ঘাঁহনি আৰু দূৰণিৰ পৰ্বত আৰু নীলা আকাশ। ৰাস্তাটোৰ আনটোৰ পাৰত আছিল এটা দ খাৱৈ আৰু খাৱৈটোৰ সিপাৰে অৰ্থাৎ খালটোৰ সিপাৰে একাৰৰ পাছত একাৰ সেউজীয়া পথাৰ। Next question to আছে What does Bali tell the elderly man when he called her a child? যেতিয়া এল্ডাৰলি বা বয়োজ্যেষ্ঠ মানুহজনে বালিক এ চাইল্ড বুলি এটা শিশু বুলি কৈছিল তেতিয়া বালিয়ে তেওঁক কি কৈছিল? When the elderly man called her a child, Bali told him that there was nobody in the bus who was a child. She too paid her bus fare like everyone else. যেতিয়া বয়োজ্যেষ্ঠ মানুহজনে বালিক এটি শিশু বুলি কৈছিল তেতিয়া বালিয়ে কৈছিল যে বাছত এনেকুৱা কোনো নাই যি এটি শিশু। তাই লগতে এটোও কৈছিল যে তাইও বাকিবোৰৰ নিচিনাকৈ বাছৰ ভাড়া দি আহিছে। Next question to আছে Why didn't Bali want to make friends with the elderly woman? বালিয়ে বয়োজ্যেষ্ঠ মহিলাগৰাকীৰ লগত কিয় বন্ধু হ'ব বিচৰা নাছিল? ইয়াৰ উত্তৰটো হৈছে The elderly woman was irritating for Bali because she had big earlobes with big holes. She was chewing betel nut and the betel juice was about to spill out of her mouth at any moment. Moreover, she was irritating her by asking questions one after another. That is why Bali did not want to make friends with her. এই বয়োজ্যেষ্ঠ মহিলাগৰাকী বালিৰ কাৰণে অতি অশান্তিকৰ আছিল বা ইৰিটেটিং আছিল কাৰণ তেওঁৰ কাণৰ লতিবিলাক ডাঙৰ আছিল আৰু তাত কাণৰ লতিত ডাঙৰ ফুটা আছিল।
লগতে তেওঁ তামোল চুবাই আছিল আৰু সেই তামোলৰ পিক যিকোনো মুহূৰ্তত তেওঁ মুখৰ পৰা ওলাই পৰো অৱস্থাত আছিল তাৰোপৰি বালিক সেই মহিলাগৰাকীয়ে এটাৰ পাছত এটা প্ৰশ্ন কৰি ব্যতিব্যস্ত কৰিছিল সেই কাৰণে বালিয়ে তেওঁৰ লগত বন্ধু হ'ব বিচৰা নাছিল Next question to আছে how did Bali save up money for her first journey was it easy for her বালিয়ে তাইৰ প্ৰথম যাত্ৰাটোৰ কাৰণে প্ৰথম বাছ যাত্ৰাটোৰ কাৰণে টকা কেনেকৈ সঞ্চয় কৰিছিল এইটো তাইৰ কাৰণে সহজ আছিল নে তো ইয়াৰ উত্তৰটো হৈছে Bali saved every stray coin that came her way বালিয়ে তাই হাতত পোৱা যিবিলাক খুচুৰা পইচা আছিল সেইবিলাক সঞ্চয় কৰি গৈছিল Though she had the money, yet she controlled her wishes of having candies, toys and joy rides, which must have been difficult for her. যদিও তাই হাতত পইচা আছিল তথাপিও তাই সেই কেন্ডি খোৱা অৰ্থাৎ মৰ্টন বা চকলেট খোৱা পুতলা কিনা বা সেই মেৰিগো ৰাউণ্ডত ঘূৰাৰ যি ইচ্ছা সেই ইচ্ছাবিলাক দমন কৰিব লগা হৈছিল বা নিয়ন্ত্ৰণ কৰিব লগা হৈছিল যিটো তাইৰ কাৰণে বৰ কষ্টকৰ আছিল Next question to আছে What did Bali see on her way that made her laugh? ৰাস্তাত বালিয়ে কি দেখা পাইছিল যিটোৱে তাইক হহুৱাইছিল ইয়াৰ উত্তৰটো হৈছে Bali saw a young cow with its tail high in the air ইয়াত এটা টাইপিং মিস্টেক হৈ গৈছে টেইলৰ পাছত was আছে তোমালোকে was টো উঠাই লবা এটো কিবা কাৰণত মোৰ ভুল হৈ গল তো ইয়াৰ উত্তৰটো হৈছে কি Bali saw a young cow with its tail high in the air running right in front of the bus in the middle of the road বালিয়ে এজনী চেউৰি গৰু বা দামৰি গৰু দেখিবলৈ পাইছিল যি বতাহত নেগুৰ ডাঙি বাছৰ সন্মুখত ৰাস্তাৰ মাজে মাজে দৌৰিছিল The bus slowed and the driver sounded his horn loudly বাছখনৰ গতি ধিমাই দি বা বাছখনৰ গতি মন্থৰ কৰি বা বাছখন লাহেকৈ চলাই চালকজনে জুৰেৰে হৰ্ণটো বজাইছিল However, the more he honked, the more it frightened the cow and it kept running faster and faster right in front of the bus. যিকি নহওক যিমানেই গাড়ীখনৰ হৰ্ণ বজাইছে সিমানেই গৰুজনীয়ে ভয় খাই সিমানেই দ্ৰুত বেগেৰে গাড়ীখনৰ অৰ্থাৎ বাছখনৰ আগে আগে দৌৰিছে Bali found it so amusing that she laughed until she had tears in her eyes. At last, the cow moved off the road. এই দৃশ্যটো দেখি বালি ইমান আমোদ পালে যে তাই ইমানেই হাঁহিলে যে চকুত চকু পানী ওলাই যোৱালৈকে তাই হাঁহিলে অৱশেষত গৰুজনী ৰাস্তাৰ পৰা আঁতৰিলে Next question to আছে Why didn't she get off the bus at the bus station? বাছ আস্থানত তাই কিয় বাছৰ পৰা নমা নাছিল তো ইয়াৰ উত্তৰটো হৈছে She did not get off the bus at the bus station because she had to go back on the same bus. বালিয়ে বাছ আস্থানত বাছৰ পৰা নমা নাছিল কাৰণ তাই একেখন বাছেৰেই পুনৰ ঘৰলৈ ঘূৰি যাব লাগিব She took another 30 paise and handed the coins to the conductor. She just wanted to have a ride on the bus. তাই অন্য 30 পইচা উলিয়াই কণ্ডাক্টৰৰ হাতত তুলি দিছিল আৰু তাই এনে কেৱল বাছখনত এবাৰ ভ্ৰমণ কৰিবলৈকে আহিছিল বা বিচাৰিছিল Next question to হৈছে Why didn't Bali want to go to the stall and have a drink? What does this tell you about her? বালিয়ে সেই দোকানখনলৈ গৈ কিবা পণ্য সামগ্ৰী কিয় খাই অহা নাছিল বা কোনো ঠাণ্ডা খাই কিয় অহা নাছিল তো তেওঁ ইয়াৰ পৰা তোমালোকে তাই বিষয়ে কি জানিলা তো ইয়াৰ উত্তৰটো হৈছে Bali did not want to go to the stall and have a drink because she did not have any more money apart from the bus fare. বালিয়ে সেই দোকানখনলৈ গৈ কোনো ঠাণ্ডা বা কোল্ড ড্ৰিংকস খাব বিচৰা নাছিল কাৰণ বাছৰ ভাড়াৰ বাহিৰে তাইৰ হাতত আৰু পইচা নাছিল
Even when the conductor offered her a cold drink free of cost, she refused firmly and said that she only wanted her ticket. আনকি যেতিয়া কণ্ডাক্টৰজনে নিজেই তেওঁক বিনামূলীয়াকৈ এটা কোল্ড ড্ৰিংকছ খাবলৈ দিব বিচাৰিছিল বা অফাৰ কৰিব বিচাৰিছিল তাই হেতু দৃঢ়তাৰে বাধা দিছিল বা নাকচ কৰিছিল আৰু কৈছিল যে তাই কেৱল টিকেটটোহে বিচাৰিছে This shows that Bali had a lot of self-will and pride. এটোৰ পৰা আমি গম পাওঁ বা ই দেখুৱাই যে বালি যথেষ্ট এজনী আত্মভৰসা কৰিব পৰা বা আত্মনিৰ্ভৰশীল আৰু এজনী আত্মগৌৰৱী ছোৱালী Maybe she did not want to take anything for free, especially from a stranger. হয়তো তাই কাৰোবাৰ পৰা বিনামূলীয়াকৈ যিকোনো বস্তু ল'ব বিচৰা নাছিল বিশেষকৈ এজন অচিনাকি মানুহৰ পৰা Next question to আছে What was Bali's deepest desire? Find the words and phrases in the story that tell you this. বালিৰ আটাইতকৈ গভীৰতম ইচ্ছাটো বা প্ৰবল ইচ্ছাটো কি আছিল কাহিনীটোৰ পৰা সেই শব্দবিলাক বা ফ্ৰেজবিলাক বিচাৰি উলিয়াব লাগে যিবিলাকে তাইৰ মনৰ সেই প্ৰবল ইচ্ছাটো কথা কয় ইয়াৰ উত্তৰটো হৈছে Bali's deepest desire was to ride on the bus that traveled between her village and the nearest town every day. বালিৰ আটাইতকৈ প্ৰবল বা সেই শক্তিশালী ইচ্ছাটো আছিল সেই বাছখনত ভ্ৰমণ কৰা যিখন বাছ তাই গাঁও আৰু ওচৰৰ চহৰখনৰ মাজত নিতৌ চলাচল কৰে The sentences in the story which tells us these are কাহিনীটোত থকা যিকেইটা বাক্যই আমাক এইটো কয় সেয়া হৈছে Day after day she watched the bus and gradually a tiny wish crept into her head and grew there. She wanted to ride on that bus even if just once. This wish became stronger and stronger until it was an overwhelming desire. দিনৰ পাছত দিন সেই বাছখন চাই থাকোঁতে লাহে লাহে তাই মূৰত এটা সৰু হেঁপাহ জাগ্ৰত হ'ল আৰু সেই হেঁপাহে তাতে থিতাপি লৈ ডাঙৰ হ'ল তাই সেই বাছখনত উঠিব বিচাৰিলে বাছখনত যাত্ৰা কৰিব বা ভ্ৰমণ কৰিব বিচাৰিলে লাগিলে এবাৰেই হওক আৰু এই ইচ্ছাটোৱে ক্ৰমান্বয়ে শক্তিশালী হৈ গৈ আছিল প্ৰবল ইচ্ছালৈ পৰিণত হৈ গৈ আছিল যেতিয়ালৈকে ই এটা অভাৰৱেলমিং ডিজায়াৰ যেতিয়ালৈকে ইয়াক এটা বাধা দিব নোৱাৰা আবেগ হৈ পৰা নাছিল Next question to আছে How did Bali plan her bus ride? What did she find out about the bus and how did she save up the fare? বালিয়ে সেই বাছ যাত্ৰাৰ পৰিকল্পনা কেনেকৈ কৰিছিল তাই সেই বাছখনৰ বিষয়ে কেনেকৈ তথ্য লাইছিল আৰু তাই ভাড়া কেনেকৈ সঞ্চয় কৰিছিল ইয়াৰ উত্তৰটো হৈছে Bali planned that she would take the 1 o'clock afternoon bus, reach the town by 1:45 and be back home by 2:45. বালিয়ে পৰিকল্পনা কৰিছিল যে তাই দিনৰ 1 বজাৰ বাছখন ধৰিব আৰু 1:45ত গৈ চহৰ পাবগৈ আৰু পুনৰ একেখন বাছেৰে ঘূৰি তেওঁ 2:45ত আহি ঘৰ পাবহি She found out that the town was 6 miles far from her village. লগতে এটো তাই বিচাৰি উলাইছিল যে চহৰখন তাই গাঁৱৰ পৰা 6 মাইল নিলগত The fare of the bus was 30 paise one way আৰু বাছৰ ভাড়া এবাৰত আছিল 30 পইচা The trip to the town took 45 minutes আৰু চহৰলৈ যোৱাৰ যাত্ৰাত 45 সময় প্ৰয়োজন হৈছিল On reaching the town, if she stayed in her seat and paid another 30 paise, she could return home on the same bus. চহৰ গৈ পাই যদি তাই নিজৰ আসনতে থাকি অন্য 30 পইচা দিয়ে তেনেহলে সেই একেখন বাছেৰে ঘৰলৈ ঘূৰি আহিব পাৰিব She carefully saved the stray coins that came her way, resisting every temptation to buy peppermints, toys, balloons, and the like, and finally she had saved up a total of 60 paise. আৰু তাই অতি সাৱধানেৰে তাই হাতলৈ অহা খুচুৰা পইচাবিলাক বচাই ৰাখিছিল সেই কেন্ডি কিনা পেপাৰমিন্টস বা মৰ্টন কিনা টফি কিনা কোনো পুতলা বা বেলুন ইত্যাদিবিলাক কিনাৰ যি হেঁপাহ
বা ইচ্ছা সেইবিলাকক বাধা দিছিল আৰু অৱশেষত তাই সৰ্বমুঠ 60 পইচা সঞ্চয় কৰিব পাৰিছিল ইয়াৰ নেক্সট কুৱেশ্যনটো আছে হোৱাট কাইণ্ড অফ এ পাৰ্চন ইজ বালি To ask this question, pick out the following sentences from the text and fill in the blanks. The words you fill in are the clues to your answer. বালি কেনেকুৱা ব্যক্তি আছিল আৰু ইয়াৰ উত্তৰ দিবলৈ তলত দিয়া যিকেইটা বাক্য আছে টেক্সটৰ পৰা কিতাপৰ পৰা তুলি দিয়া যিকেইটা বাক্য আছে সেই বাক্যকেইটা খালী ঠাই পূৰণ কৰিব লাগে আৰু এই বাক্যকেইটা যি তাত পূৰণ কৰা হ'ব তাৰ পৰাই তাৰ উত্তৰবিলাক ওলাই আহিব তো ইয়াত কেইবাটাও প্ৰশ্ন দিয়া আছে মই গোটেইকেইটা প্ৰশ্ন তোমালোকক কৈ নাযাওঁ প্ৰথমতে আছে stop the bus and a tiny hand was raised তো এনেকৈ কেইবাটাও প্ৰশ্ন তোমালোকে নিজে চাই ল'বা ইয়াৰ উত্তৰটো মই দিয়া আছে তো yes I go to town said Bali still standing outside the bus তো এইখিনি দিয়া আছে তোমালোকে নিজে চাই ল'বা গতিকে মই কৈ থাকিলে ভিডিঅ'টো বেছি দীঘলীয়া হৈ গৈ থাকিব আৰু ইয়াৰ উত্তৰটো দিয়া আছে তোমালোকে এইখিনি এবাৰ চাই ল'বা ইয়াত বুজাবলগীয়া মই ভাবোঁ বিশেষ একো নাই এবাৰ আহিছোঁ 4 নম্বৰ প্ৰশ্নটোলৈ why does the conductor refer to Bali as madam কণ্ডাক্টৰজনে বালিক বাইদেউ বুলি কিয় সম্বোধন কৰিছিল তো ইয়াৰ উত্তৰটো হৈছে when the conductor tried to help her to get on the bus Bali said commandingly that she could get on by herself and that she did not want his help she did not act like a child but as a grown up girl and therefore the conductor called her madam যেতিয়া কণ্ডাক্টৰজনে বালিক সহায় কৰিবলৈ বাছত উঠিবলৈ সহায় কৰিব বিচাৰিছিল তেতিয়া বালিয়ে আদেশৰ সুৰত কৈছিল যে তাইক সহায়ৰ কোনো প্ৰয়োজন তেওঁৰ সহায়ৰ প্ৰয়োজন নাই তাই নিজেই বাছত উঠিব পাৰিব তাই কোনো শিশুৰ নিচিনাকৈ বা সৰু ল'ৰাৰ নিচিনাকৈ আচৰণ কৰা নাছিল কিন্তু এগৰাকী ডাঙৰ ছোৱালীৰ নিচিনাকৈ আচৰণ কৰিছিল সেই কাৰণে কণ্ডাক্টৰজনে তেওঁক মেডাম বা বাইদেউ বুলি সম্বোধন কৰিছিল When the elderly man called her a child and asked her to sit down on her seat, she replied that there was nobody a child on the bus. যেতিয়া সেই বয়োজ্যেষ্ঠ মানুহজনে তাইক এগৰাকী শিশু বুলি কৈছিল আৰু নিজৰ আসনত বহিবলৈ কৈছিল নহলে পৰি যাব বুলি কৈছিল তেতিয়া তাই উত্তৰ দিছিল যে বাছত এনেকুৱা কোনো নাই যি এটি শিশু আছিল She kept stressing on the fact that she had paid her fare like everybody else and therefore she should be treated the same as the elders আৰু তাই লগতে এই কথাটোত বেছি জোৰ দি আছিল যে তাইও পইচা দি বা বাছৰ ভাড়া দি আনবোৰৰ নিচিনাকৈ বাছৰ ভাড়া দি আহিছে গতিকে সেই ডাঙৰ মানুহবিলাকৰ নিচিনাকৈ তাইকো ট্ৰিট কৰিব লাগে বা আচৰণ কৰিব লাগে নেক্সট কুৱেশ্যনটো আছে find the lines in the text which tell you that Bali was enjoying her ride on the bus তো ইয়াত দিয়া আছে যে পাঠ্যপুথিৰ পাঠটোৰ পৰা আমি সেই বাক্যবিলাক বাছি উলিয়াব লাগে বা লাইনবিলাক বাছি লৈ য'ৰ পৰা আমি গম পাওঁ যে বালিয়ে তাই বাছ ৰাইডটো বা বাছ যাত্ৰাটো উপভোগ কৰিছিল তো ইয়াৰ উত্তৰটো হৈছে the following lines in the text shows that Bali was enjoying her ride on the bus তো ইয়াৰ তলত দিয়া যিকেইটা বাক্য আছে এই বাক্যকেইটাই দেখুৱাই যে বালিয়ে তাইৰ বাছ যাত্ৰাটো উপভোগ কৰিছিল এক নম্বৰ হৈছে বালি ডিভ'ট এভৰিথিং উইথ হাৰ আইজ বালিয়ে সকলোবিলাক তাই চকুৰে চাই গৈছিল 2 নম্বৰ হৈছে everyone laughed and gradually Bali too joined in the laughter suddenly Bali clapped her hands with glee সকলোৱে হাঁহিছিল আৰু লাহেকৈ তাইও সেই হাঁহিত যোগদান কৰিছিল হঠাৎ তাই আনন্দ মনেৰে হাত চপাৰি বজাইছিল 3 নম্বৰ পইণ্টটো আছে somehow this was very funny to Bali she laughed and laughed until there were tears in her eyes কিবা প্ৰকাৰে এইটো বালিৰ কাৰণে বৰ হাঁহি উঠা বা কৌতুকময় আছিল আৰু তাই ইমানে হাঁহিলে যে তাই অৱশেষত চকুত চকু পানী আহিল আৰু নেক্সট হৈছে Bali wasn't bored the slightest and greeted everything with the same excitement she had felt the first time Bali অকণমানো বা ন্যূনতমভাৱেও অশান্তি পোৱা নাছিল বা আমনি পোৱা নাছিল আৰু প্ৰত্যেকটো বস্তু তাই প্ৰথমবাৰ দেখা নিচিনাকৈ সেই একে উত্তেজনাৰে প্ৰত্যেকটো বস্তুক আদৰি লৈছিল এবাৰ আহিছোঁ 6 নম্বৰ প্ৰশ্নলৈ why did Bali refuse to look out of the window on her way back ঘূৰি অহাৰ পথত বালিয়ে খিৰিকীৰে বাহিৰলৈ চাবলৈ কিয় অমান্তি হৈছিল ইয়াৰ উত্তৰটো হৈছে Bali refused to look out of the window on her way back because she saw the young cow lying dead by the roadside just where it had been struck by some fast moving vehicle which was the same cow that was running in front of their bus in their trip to the town
She was overcome with sadness, so she refused to look outside. বালিয়ে খিৰিকেদি বাহিৰলৈ চাবৰ কাৰণে এইকাৰণে বিচৰা নাছিল কাৰণ সেই চেউৰি গৰুজনী বা দামৰি গৰুজনী ৰাস্তাৰ কাষত মৃত্যু মানে মৰি পৰি আছে য'তে আছে তাতে হয়তো কোনো দ্ৰুত বেগত যোৱা বাহনে খুন্দিয়াই থৈ গৈছে আৰু সেইজনী একেজনী গৰু যিজনী সিহঁতে চহৰলৈ যাওঁতে সিহঁতৰ গাড়ীৰ সন্মুখত দৌৰিছিল এই দৃশ্যটো দেখি বালিৰ দুখ লাগিছিল আৰু সেই কাৰণে তাই বাহিৰলৈ চাবলৈ অমান্তি হৈছিল এবাৰ আইছো নেক্সট কোৱেশ্চনটো লৈ হোৱাট ডাজ বালি মিন when she says I was just agreeing with what you said about things happening without our knowledge বালিয়ে এই কথাষাৰত কি বুজাইছিল যেতিয়া তাই কৈছিল যে মই কেৱল সেই তুমি কোৱা কথাত সন্মতি জনাইছো যি আমাৰ অজ্ঞাতে বহুতো ঘটনা ঘটি থাকে তো ইয়াৰ উত্তৰটো হৈছে Bali's mother said that many things happen around them but they were usually unaware of them বালিৰ মাকে কৈছিল যে বহুতো ঘটনা চাৰিওফালে ঘটি থাকে কিন্তু তেওঁলোকে কিছুমান গমেই নাপায় সাধাৰণতে গম নাপায় তো Bali had gone on a bus ride to town all alone and had come back without any harm বালিও চহৰলৈ বাছত যাত্ৰা কৰি গৈছিল বা বাছ ভ্ৰমণ কৰি গৈছিল বাছত যাত্ৰা কৰিলে অকলহৰে আৰু ঘৰলৈ ঘূৰি আহিলে কোনো ধৰণৰ অপকাৰ নোহোৱাকৈ she did all this without the knowledge of her mother আৰু এইবিলাক বালিয়ে মাকৰ অজ্ঞাতে কৰিছিল therefore she agreed with what her mother said সেই কাৰণে বালিয়ে তাই মাকে যি কৈছিল সেই কথাত সন্মতি জনাইছিল তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এই পাঠটিৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আছিল গোটেই প্ৰশ্নখিনিৰ উত্তৰ মই তোমালোকৰ লগত আলোচনা কৰিলো যদি তোমালোকে ভিডিওটো চাই ভাল পাইছা তেনেহলে এটা লাইক কৰিবা কাৰণ এটা লাইকে মোক তোমালোকৰ কাৰণে এনেকুৱা ধৰণৰ ভিডিও বনাবলৈ উৎসাহিত কৰে আৰু যদি চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে মই আপলোড কৰা নতুন ভিডিওৰ নটিফিকেশনসমূহ তোমালোকে সময়মতে পাই থাকা ধন্যবাদ